কাব বলবৎকৰণৰ বিৰুদ্ধে ৰাজ্যত প্ৰতিবাদ। কাব বলবৎ কৰিলে জংগী আন্দোলনৰ হুংকাৰ দি ৰাজ্যৰ কোনে কোনে প্ৰতিবাদ, ৰাইজৰ দল তথা কৃষক মুক্তি সংগ্ৰাম সমিতি। প্ৰতিবাদ কৰিবলৈ গৈ হাইলাকান্দিত আটক ৰাইজৰ দলৰ সাধাৰণ সম্পাদক জহিৰুদ্দিন লস্কৰ। তিনিচুকীয়াতো আৰক্ষী প্ৰতিবাদকাৰীৰ ঠেলা হেঁচা। অসমত কা বলবৎ হলে ৰাজ্য অচল কৰি তোলাৰ হুংকাৰ বিৰোধী ঐক্য মঞ্চ। আমি কা বিৰোধিতা কৰিবৰ কাৰণে যিকোনো পৰ্যায়লৈ যাম আৰু গভৰ্ণমেণ্টো যিমান পৰ্যায়লৈকে যাব পাৰে যাব কাৰণে মই আহ্বান জনাইছোঁ। বহুত এক্সট্ৰা জুডিচিয়েল এনকাউণ্টাৰ হৈ আছে আৰু এটা ভূপেন বৰা এনকাউণ্টাৰ হ'ব হ'ব। অন্যায় কৰি সংখ্যা আছে বুলি জোৰ কৰি জাপি দিব নোৱাৰিব। যদি কা বলবৎ কৰে তেতিয়াহ'লে অসমত ব্যাপক গণ আন্দোলন হ'ব, এই কথাটো স্পষ্ট কৰি দিয়া হৈছে। লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমত কেন্দ্ৰীয় চৰকাৰে কা বলবতৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে সৰব উমৈহতীয়া বিৰোধী ঐক্য মঞ্চৰ 16 ৰাজনৈতিক দল। অসমীয়া জাতিৰ প্ৰতি ভাবুকি অহা কা কোনো কাৰণতে অসমত বলবৎ হ'বলৈ দিয়া নহ'ব দাবী অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ। অসমৰ জনগণে কা কেতিয়াও মনা নাছিল, আজিও মনা নাই। পৰৱৰ্তী দিনসমূহতো অসম বিৰোধী, অসমক অন্যায় কৰা এনেকুৱা ধৰণৰ কোনো সিদ্ধান্ত অসমৰ জনগণে কেতিয়াও মানি ল'ব নোৱাৰে। দেশৰ সংবিধান বিৰোধী আৰু অসম বিৰোধী কা অসমত বলবৎ হ'লে যিকোনো পৰিস্থিতিৰ মাজলৈ যাবলৈ সাজু বুলি প্ৰকাশ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা। আমি কা বিৰোধিতা কৰিবৰ কাৰণে যিকোনো পৰ্যায়লৈ যাম আৰু গভৰ্ণমেণ্টো যিমান পৰ্যায়লৈকে যাব পাৰে যাব কাৰণে মই আহ্বান জনাইছোঁ। এটা লোকসভা সমষ্টিত এগৰাকী বিৰোধী প্ৰাৰ্থী প্ৰক্ষেপৰ লক্ষ্যৰে দেশৰ লগতে ৰাজ্যত গঠন হৈছিল বিৰোধী ঐক্য মঞ্চ। যদিও লোকসভাৰ আসনক লৈ নিৰ্দিষ্ট সিদ্ধান্তত আহিব পৰা নাই বিৰোধী ঐক্য, তথাপি কাক লৈ এটা স্থিতিত উপনীত হ'ল 16 বিৰোধী ৰাজনৈতিক দল। 16 বিৰোধী ৰাজনৈতিক দলে ৰাজ্যপালৰ জৰিয়তে দেশৰ ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰিলে স্মাৰক পত্ৰ। আকৌ অসম জ্বলিব, অসমৰ মানুহে এই অন্যায় কেতিয়াও গ্ৰহণ নকৰে, এই কথাটো স্পষ্ট। ইমানেই নহয়, দেশৰ ৰাষ্ট্ৰপতিৰ লগতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো সাক্ষাতৰ লক্ষ্য বিৰোধী ঐক্য, যাতে অসমত কোনো কাৰণত অসম চুক্তি ভংগকাৰী তথা বিদেশী নাগৰিকৰ বোজা গ্ৰহণ কৰিব লগা আইন বলবৎ নহয়। তাৰ বাবে শেষ পৰ্যন্ত যুঁজ দিয়াৰ হুংকাৰ বিৰোধী 16টা ৰাজনৈতিক দলৰ। কিন্তু কা বলবতৰ সময়ত ৰাজ্য অশান্ত কৰিবলৈ চেষ্টা চলিব বুলি আগতীয়াকৈ সাজু হৈছে চৰকাৰী পক্ষ। চৰকাৰৰ মতে কা বলবতৰ পিছত ৰাজ্যত হ'ব নোৱাৰিব কোনো প্ৰতিবাদ। প্ৰতিবাদ তথা প্ৰতিবাদকাৰীক ৰুধিবলৈ ইতিমধ্যেই মহানগৰীত মোতায়েন কৰা হৈছে কামাণ্ডোৰ 3টাকৈ কোম্পানী, লগতে বৃহৎ জোৱান। প্ৰতিবাদকাৰীক ৰুধিবলৈ থানাই থানাই মজুত কৰা হৈছে কন্দুৱা গেছৰ লগতে লাঠি। গুৱাহাটী মহানগৰীৰ প্ৰতিখন থানা এলেকাত বৰ্তমান মোতায়েন কৰা হৈছে কামাণ্ডো বাহিনী। আৰু এই মুহূৰ্তত মই চানমাৰিত উপস্থিত আছোঁ আৰু চানমাৰিত এইসকল কামাণ্ডো জোৱানক দেখুৱাইছোঁ, যিসকল জোৱান বৰ্তমান ইয়াত সষ্টম হৈ পৰিছে। কাৰণ যিকোনো মুহূৰ্তত, পুনৰ কৈছোঁ, যিকোনো মুহূৰ্তত কা বলবৎ হ'ব। আনহাতে কা বলবতক লৈ হ'ব পৰা সম্ভাৱ্য পৰিস্থিতিৰ কথা অনুমান কৰি থানাই থানাই এলাৰ্ট জাৰি কৰিছিল আৰক্ষী সঞ্চালক প্ৰধানে। বৃহস্পতিবাৰে আৰক্ষী সঞ্চালক প্ৰধানে টুইট কৰি ক'লে, প্ৰতিবাদৰ নামত কোনোবাই বন্ধ দিলেই দিব লাগিব 1648 কোটি টকাৰ ক্ষতিপূৰণ। বলেন ভট্টাচাৰ্য আৰু দীপাংকৰ দাসৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।